So guys, মানে সাহক মানে কি ফাইনালি মানে ও হুমাই হৈছে সাহক মানে ফাইনালি রেডি আজি মানে কারণ সাহক মানে আজি মানে বহুত দিন হৈ গেল মানে যেটো মানে কন্টেন্টৰ কথা মানে কই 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 হিন দি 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 ফাইনালি হে দিনটো পাই গল সাহক মানে কি আজি তুমি যেটো মানে চ্যালেঞ্জ হ'ব এইটো মানে ফার্স্ট এনেকুৱা মানে চ্যালেঞ্জ হ'ব যেটো মানে অসমত আজি লৈকে কোনেও কৰা নাই আৰু গাইছ লগতে সাহক মানে কি ফার্স্ট রিকুয়েস্ট কৰো আপোনাক প্লিজ এনেকুৱা মানে কাম ঘৰত নকৰিব কৰাৰ কাৰণে মই আছো আৰু গাইছ লগতে সাহক মানে কি আমি সাহক মানে প্ৰত্যেকটো বস্তু পুতু তেনেকৈ ঘৰ বনাবলৈ আমি খুটা পুতু গছ পাত ৰুইছো আমি তেনেকৈ পুতি দিছো তো সাহক মানে আজি মানে মই মানে নিজকে মানে মাটিৰ লগত সংস্পৰ্শ ৰাখি নিজকে পুতি পেলাই মাটিৰ লগত মানে নিজকে পুতি সংস্পৰ্শ ৰাখি মানে কেনেকুৱা এটা অনুভৱ মানে হয় সেইটো এক্সপিৰিয়েঞ্চ ল'বলৈ চেষ্টা কৰিম লগতে সেই গোটেই এক্সপিৰিয়েঞ্চটো গাইছ আপোনালোকে প্ৰত্যেকে একেলগে মানে ভিডিঅ'টোত পাব আৰু ফাৰ্ষ্ট এনেকুৱা কণ্টেণ্ট আজি আপোনালোকে আৰু মই একেলগে মিলি আজিৰ পৰা অসমত এনেকুৱা কণ্টেণ্ট ট্ৰেণ্ডিং আৰু মনে কৰিলোঁ বহুত ভয়ংকৰ বহুত ডাঙৰ এটা চেলেঞ্জ নিজক নিজে দেখিব আপোনালোকৰ প্ৰাণজিৎ চৌধুৰীক আজি মাটিৰ ভিতৰত চাওক পানী চাওক পানী বহুত ভয় লাগিছে একদম মানে হাৰ হাৰ মাৰে আপোনালোকে প্লিজ মানে আশীৰ্বাদ কৰিব যেন একো নহয় লগতে ইয়াত সোমোৱাৰ পিছত আৰু মই মানে নিজা কেতিয়া ওলাব নোৱাৰো কাৰণ চাওক ইহঁতে মাটিবিলাক জাপি দিব দিয়াৰ পিছত মানে হাত চাত গোটেই বন্ধ থাকিব তাত মোক ইহঁতে উলিয়াব পাৰিব যদি ইহঁতে এৰি যায় গাইজ ইহঁতৰ মুখ দোকান চিনি ল'ব য'তে লগ পায় তাতে মাৰিব আহক গাইছ মানে কি বহুত ভয় লাগিছে এবাৰ ধৰি ললো ধৰি ও গাইছ মানে কি নিজে নিজে পৰিছে নিজে নিজে পৰিছে আমাৰ বহুত ভয় লাগিছে যদি আহো মোক যদি এৰি গুচি না আপোনালোকে প্লিজ এটা কাম কৰব এৰিছে মোক এনেকে লব গাইছ আপোনালোকে বহুত ভয় লাগিছে মোক উলিয়াওতে কেনেকে উলিয়াব পাগল নেকি তই কমাই গৈছে গাড়ী শুনে এনেকুৱা দখাই আহিছে চাওক তোমাৰ মাইকটো সি ল'ব মোৰ এক্সপিৰিয়েঞ্চ সি সুধিব বাকী কি উঠিব নোৱাৰি লাগিছে মানে কি মই এখন হাতেৰে অলপ মানে বল পাইছো বাট মানে নেক্সটখন হাতেৰে মই বলটো পোৱা নাই মানে কিয় কওঁ মানে ৰাইট হাতখন মোৰ বহুত তল ফুট খাইছে আৰু মানে লেফ্টখন ওপৰত খাইছে বাকী হাত ভৰিটো চাওক মানে মই নিজা অলপ চেষ্টা কৰিম চাওক বিশ্বাস কৰক মোৰ মানে কি মই বিচাৰ নকওঁ মই মঞ্জত ধৰি গৈছোঁ মোৰ উশালতে একদম অসুবিধা হৈ আছে বাট মানে কি যিটো মানে এই ভিডিঅ'টো একদম মানে ছেফটি লৈ কৈছোঁ আমাৰ মানে প্ৰব্লেমছ নাই মই 80% প্ৰব্লেমছ নাই কিন্তু গাইছোঁ চাওক এটা মানে কথা কওঁ যদি আপোনালোকে যদি এনেকুৱা কৰিম বুলি ভাবিছে একদম নকৰিব লগতে ভিডিঅ'টো প্লিজ এটা ৰিকুৱেষ্ট কৰোঁ শ্বেয়াৰ কৰক আৰু মানে মেইন তো এতিয়াই মানে কি মেইন চেলেঞ্জটো এতিয়া হ'ব কাৰণ চাওক এতিয়া মই খুব বেছি কিমান হ'ল 1 মিনিট থাকিলোঁ কিন্তু এতিয়াই আমি গম পাম মানে মেইন কিমান তেওঁলোকে থাকিব পাৰিম কাৰণ চাওক
এইটো চেলেঞ্জটো হৈছিল মানে কি মাটিৰ লগত মানে কি সংস্কৃত কিমান টাইমলৈকে থাকিব আৰু এইটো চেলেঞ্জটো মেইনকৈ হয় নাই আৰু এনেকুৱা বহুত ইউনিক ইউনিক চেলেঞ্জ আহিছে কিন্তু লগতে চাওক বৰ্তমান মই অহ গাইছ মানে কিংকে ভাবিছোঁ আকৌ মানে আংগল অংগলে এৰি গুচি গ'লো মানে কিংকে হেৰি কৰিম ভাবক চব ভাবক এই পানী পেলাইছে পানীটো খুৱাই দা না পানী খুৱাই দা মাইকটো ধৰিবি অকলে গাইছ মানে চাওক আছি মই পানী হওঁতে মোক মানে খুৱাই দিব লগা হৈছে পানী ঘণ্টা লাহে লাহে নাকত ভৰি নদী আৰু মানে ই চাওক মানে কি আৰম্ভতে এই মাটিখিনি জাপিততে মোৰ মুখত ভৰি দিছে ই বেঙাই আনি সেইকাৰণে আৰু মুনাকে চাগে ভৰি দিলে এনেই হাতত মোৰ তলত আছে মানে গাইছ যদি গাঠি খাই যাওঁ না দিগদাৰ লাগিছো লাহে লাহে দিবি প্ৰথমতে লগাই দিম তোৰ মানে অলপ অলপ পানী আহিছোঁ চাওক মানে গাইছ তাৰ বান্ধি দক পুতি দিছোঁ আপোনালোকে বান্ধি দক চাওক গাইছ চাওক মানে কি হিৰকে মানে মোক মানে পুতি বহুত মজা লৈছে আৰু নাংনং কথা কি কৰিছে এইবাৰ বালা এই মূৰত চাওকচোন এই বালা বান্ধ দিছে বহুত অলপ চলপকৈ পৰি আছে মানে একদম মানে অসুবিধা পাইছোঁ মানে ইমান লগতে মানে কি আগ এতিয়া বয়াকৈ মই ক'ব পাৰোঁ মানে কাৰণ বয়াকৈ ক'লে অংক দিনতে মই এৰি দি গুচি যাব তো এৰি দি গ'লে গাইছটো গমেই পাই মই তাক উঠাব পৰা লগতে আৰু গাইছ মানে বৰ্তমান মানে চাওক মানে কি এনে মোৰ লাহে লাহে কেনেকুৱা আহিছে মানে কি অক্সিজেন লেভেলটো মই একদম কম কম ফিল কৰি আছোঁ আৰু মানে কি মাটিটো যিমানে পাৰে মানে কি মোক মানে হেঁচি লৈ যায় গৈ আছে তো সেইকাৰণে কি বুকত অলপ কষ্ট পাইছোঁ বেছি পানী অলপ অলপ পাইছোঁ কিন্তু হ'লেও আমাৰ ফুল ছেফটি আছে লগতে গাইছ মানে হিৰকে বৰ্তমান হিৰক কি পানী কি কৰা দৈ কাম মানে গাইছ মানে লগতে মানে সেইবিলাক মানে কি বহুত কষ্ট মানে বিশ্বাস কৰক মানে কি মানে মজা লৈছে মোক পুতি আহোঁ বহুত মজা লৈছে আহোঁ নিজে পুতলে গাইছ মানে গম পাব আহোঁ কেনে বেছি হাও কি কৰি লাডাখৰ ফিলটো দিছে লাডাখ মায়ে একদম মই এনে লাগছে কি ঘণ্টা গোবৰ দাম পুতি হৈছে মোক এনে লাগছে মোৰ মোক তো গাইছ মানে কি বৰ্তমান মানে কি হৈছে ইহঁতে মানে কি ইয়াত পানী পানী ঢালি দিলাক না এতিয়া মানে কি এনেকুৱা হৈছে গাইছ মানে মই সঁচা কথা হৈছে মোৰ উশাহত বহুত অসুবিধা হৈছে মানে যিমানে টাইম দিছে সিমানে মোৰ মূৰটো খুব বিষাই আছে লগতে মানে কি আৰু উশাহ তোলাতো মই অসুবিধা পাই আছোঁ আৰু এটা কাম কৰি যদি মানে কি গাইছ গাইছ মানে আগতে ভয় কৰিছোঁ ভাবিছিলে চাওক মানে কি বৰ্তমান মই বিদ্যা হৈছোঁ অলপমান অসুবিধা মানে উশাহত মানে অসুবিধা হৈছে মানে কি মাটিটো মানে যিমান পাৰে মোক হেঁচি হেঁচি নিজেনে অজগৰভাৱে জিংকে ধৰি লওক মানে নিজৰ চিকাৰ যিটো বস্তু কৰে মানে লেঙুৰে দি চেপি একদম মানে হাৰা চাৰ ভাঙি ল'লে নাই ই মই এনেকৈ চেপি চেপি নি দিছে মই ফিলটো কৰি আছোঁ আৰু এনেকৈ চেপি চেপি নিওঁতে গাইছ মানে মোৰ মানুহ গম পায় ল'ৰা মানুহৰ কিমান পাৰ্টছ থাকে বডিত তো কিছুমান পাৰ্টত বহুত বিশেষকৈ অসুবিধা পায় তো বুজি পাইছে কি আৰু ভাই গাইছ মানে কি বাকী পৰিৱেশটো বহুত বঢ়িয়া এই নদী আছে কাষতে কিন্তু মোৰ এনেকুৱা হৈছে কি মোৰ মানে পিয়াহ লাগিলেও মই নিজে আকৌ পানী খাব নোৱাৰোঁ আহোঁ দিব লাগিব আহোঁ যদি মুঠিও দে ওপৰত মোৰ একো নকয় মানে কি মই একো কৰিব নোৱাৰোঁ অহা কাৰণে সেনেহেন গাইছ হিৰ মানে কি হিৰকে মানে কি বহুত বেয়া কাম কৰিছে আৰু লগতে আহোঁ তিনিজনে বহুত মানে এণ্টাৰটেইনমেণ্ট লৈ আছে নিজকে আৰু সেইটো নাজানো মানে গাইছ মানে কিন্তু এইখিনি মানে ৰিস্ক এইখিনি মানে চেলেঞ্জ মানে এণ্টাৰটেইনটো আপোনালোকক মই দিয়াৰ কাৰণে কৈছোঁ প্লিজ আপোনালোকে এইখিনি ভাবক এই পাগল হৈছে মানে কি ভিডিঅ'ৰ নামত যাতা কৰে চাওক মানে কি এনেকুৱা কণ্টেণ্ট বাহিৰত খুব চলে যেনেকৈ মই ডাঙৰ ডাঙৰ ইউটিউবাৰ নাম মই বহুত আছে এনেকুৱা আঠটা নটামান আছে যেনেকৈ মিষ্টাৰ বিষ্টে বাহিৰত এজন কণ্টেণ্ট দিয়ে ভাল ভাল কণ্টেণ্ট তো আমাৰ অসমত এনেকুৱা নাই আৰু চাওক মানে কি মই আৰম্ভণিৰ পৰা ভিডিঅ'টোত মানে এনেকুৱা আৰম্ভণি কৰাৰ চেষ্টা কৰিছিলোঁ এবাৰ আনকি মোক ৱাৰ্ণিং ষ্ট্ৰাইক কৰিছিল মানে জুইৰ কাৰণে সেনেকুৱা এক্সপেৰিমেণ্ট নকৰোঁ আন লাইফত কেতিয়াও কিন্তু বহুত মানে ইউনিক ইউনিক ডেঞ্জাৰ ডেঞ্জাৰ চেলেঞ্জ কৰিম যিটো চাই মানে আপোনালোকে বহুত মানে ভাল ল'ব কিন্তু এইটো চাই আপোনালোকে ভাল পাইছে কিন্তু মই বহা কাল পাই আছোঁ বা গাইছ বয়া মোৰ অ' চাওক মানে এইখন হাতত অলপ হিলে কিন্তু এইফালে আমি হিলাব কাৰণে বিশ্বাস কৰক বহুত বেয়াকৈ লাগছে মানে চাওক মানে কি ইহঁতে কৈছে আকৌ বোলে সাপ আহিব লাগে বোলে সাপ আহিলে চাওক মানে কি হ'ল বোলে সাপ খাব মই বোলে মুখৰ লগত থাকিলো বোলে এনেকৈ বোলে কেনেকুৱা হ'ব বোলে গাইছ মানে মোৰ মাইকটো আছো
মানে চাওক মানে অলপমান মানে গাইছে ৰেষ্ট লওঁ, কাৰণ মোৰ বহুত মানে মই ভাতটো খোৱা নাছিলোঁ, ভাবিছোঁ কি গাইছ মানে কি অলপ অলপ নিচা লাগিছে মোৰ, কি গম নাপ, হিদেতো হৈছে না তোকে ভাত খাইছে না কিয় পৰঠা খাওঁ ঠিকে আছে কাৰণ মই পৰঠা খাওঁ মানে গাইছ হিৰকে মানে কি এইটো মানে কি খান বস্তুটো খান্দি দিয়াৰ কাৰণে ইও ভাত খা নাই পৰঠা খোৱা নাই বাৰু মোৰ এনেকুৱা লাগিছে কি ভাত নাখালেও পেটটোত মোৰ ভালে সোমাল নেকি গোটে ফাঁকে ফাঁকে, কাৰণ গম পাই কি আমাৰ মানুহৰ ল'ৰাৰ মানুহৰ দেহাত কেইটা ভাগ থাকে, এটা যে ঘূৰাই থাকিছে আমাক, অ ঘূৰা এই খুৰাৰ মই কৈছো খুৰাৰ মই ভিডিঅ'টো কৰি দিছো কেমেৰাটো খুৰাৰ মই কৰি দিম, অ ঘূৰা দাঁত নলগাবা দাঁতহে নখ নলগাবা হাতেৰে বিধ আছে বিধা নাকত নাকটো আগখে নাকখিনি তলত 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 কাষত কাষত আৰে নখ গাই শুনে আৰু নখ বাগন দিছা নখ মুখ চুখ খেদে লৈ খুজি দিনে অলপমান নাকটো এনেকে টানি দিম টানি দিম সবাই লাগব টানি দিম লাহেকে গাইছ মানে কি এতিয়া ভাল লাগছে নাকটোৰ খুজিছে বিদ্যা খুজিছে মিছা কোৱা নাই আন উঠো নেকি আৰু বাপৰে বাপ চেষ্টা কৰো নেকি নিজে উঠিব পাৰো না তো গাইছ মানে চাওক বৰ্তমানে হাতখন ওলাই গ'ল এখন হাত কিন্তু বাকী উলিয়াব পাৰিব নাই সিহঁতে উলিয়াই দিব চাওক মানে মোৰ বহুত মানে মোৰ অৱস্থা মোৰ বেয়া হৈছিলে প্লিজ হিৰক উলিয়াই দা কদলিজ নকৰ মানে কি হৈ যায় না দেখা পাব কেমেৰাত উঠি আছে না চাই দিছোঁ তুই উঠি না চা কেমেৰাত ইফালে কৰ ইমান গাইছ মানে চাওক বৰ্তমান ধুনীয়াকে আহি গ'ল তলত কিন্তু পানী বহুত হৈছে অকমান গোটেই মোৰ জিকি গৈছে গোটেই জিকি গৈছে সেইখিনি ক'লো কি বৰ্তমান আধা উলিয়াই আহিছে কিন্তু দাঙি লোৱা দাঙি লোৱা দাঙি দাঙি জানিছে কি আহোঁ আধা কৰছে হ'লেও উঠিব পাৰিব নাই চাওক এতিয়া মোৰ ভৰিখন আহিছে চাওক আগুৱাই চাওক আগুৱাই নলম দেখাই দেখুৱাই দেখাই দি এখন ভৰি চাওক ভৰি চাওক বৰ্তমান এইখন ভৰি ফেৰা মোৰ ফেৰা চেৰা গোটেই সোমাই গৈছে গাইছ এইখিনি ক'লো মই মোৰ মুখখন আহিছে না নাই গাইছ মানে লগতে মানে কি আহোঁ তিনিজনক বহুত বহুত থেংকছ ক'লো আপোনাৰ লগত থেংকছ ক'লো কাৰণ চাওক মানে সিহঁতে তিনিজনে মই ভাবিছোঁ কি এৰি যাব নেকি মোক কিন্তু এৰি নগ'ল মই পেটটো বহুত বিষাইছে কাৰণ পেট মই পেটটো বহুত বিষাইছে কাৰণ পেট খাবনি মাৰিছে আপুনি বিশ্বাস কৰক হেৰি কি আছে মোৰ কত লাগিব বিশ্বাস কৰক আল্লাহ কি মানুহ মোৰ নালাগিল বুলিয়ে গাইছ মানে এনেকুৱা অনুভৱ হৈছে মোৰ বিদ্যা হৈছে মোৰ পেটটো চাওক এই পেটটো মোৰ বহুত মোৰ উশাহত অসুবিধা হৈছিল অলপমান এতিয়া ভাল লাগিছে আৰু পেটটো অলপ বিষাইছে তেনেকৈ গা ধুন নদীত তেনেকৈ নাই মানে গোটেই মানে দেহাৰ বলটো নাইকিয়া হৈ গৈছে না মানে এটা কথা গম পালোঁ মানে বালাই মানে কি মোৰ এনাৰ্জিটো শুই লৈছে গোটেই মানে যেনেকৈ পানী শুই গ'লে না গাইছ মানে ই মই ডিমা ফেৰা বিচাৰিব মানে ক'ৰ পৰা কি আছে এই মোৰ বোলে এনেকুৱা হ'ল চাই দিয়ক এই শুনচোন মাটি বোলে এনেকুৱা হ'ল বোলে ফেৰাখন এক্সট্ৰা হৈ গ'ল আঁঠুটো এক্সট্ৰা হৈ গ'ল হাত দুখন এক্সট্ৰা হৈ গ'ল কাগাল পৰা এক্সট্ৰা হৈ গ'ল বোলে কেনে হ'ব মোক নিচা আছো না খাবনি মাৰা নিচিনা হাতখন দি আছে সেই যদি তিন কেজি শাখা ভিন্দি যায় হিৰকে ভাত বগা হৈছে মানে কি কাৰণে হৈছে মানে কি বালাই গোটেই খাই পেলাই চালটো উঠিব পৰা নাই মই গাইছ ৰবক ৰবক মানে এতিয়া মেইন চেলেঞ্জ হৈছে মই উঠিব পৰা নাই গাইছ মই ওলাব পৰা নাই মাইকী মাতি থৈ ল'লা অলপ মই বুলি দিন আজিটো
মাটি আর ভালো লাগে ই খাবনি বিদ্যা বানাই আছে ভাই সুমি গাইস বাবা ও আই গাইস ফলসি হিলসি বাবা মানে সব সব মানে কি মোর ও পানি যাবে রে হে ও মিসাব কর সব এই সব এই বালা বালা মাটি মানে গাইছ মানে কি কম মোৰ লাইফত মানে কি এনেকুৱা মানে প্ৰথম মানে এনেকুৱা চেলেঞ্জ বহুত চেলেঞ্জ কৰিছোঁ এইটো ফাৰ্ষ্ট এনেকুৱা চেলেঞ্জ লগতে চাওক মানে কি হয়তো মানে অসমতো এইটো মানে গাইছ ফাৰ্ষ্ট চেলেঞ্জ প্লিজ মানে এটা আপোনালোকে মোক এতিয়া হেল্প কৰি দিয়ক আপোনালোকে প্ৰত্যেক ভিডিঅ'টো লাইক কৰক ছাবস্ক্ৰাইব নকৰিলে কথা নাই প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক গাইছ মই এইখিনি হ'লেও শ্বেয়াৰ কৰি দিয়ক মানে কি অলপমান মানে সাহস কম যেতিয়া মটিভেশ্যন পাম তেতিয়া নেক্সট মানে এনেকুৱা আৰু মানে ভাল চেলেঞ্জিং কণ্টেণ্ট বনাবলৈ লগতে ধৰি লওক গাত ধুব লাগিব কিন্তু গাটো মোৰ একদম ভাল লগা নাই চাওক মোৰ হাত ভৰি তো গাইছ ধুনীয়া মানে গাধোৱা হৈ গ'ল লগতে মানে সিহঁতে এতিয়া মানে গাধুইছে গাইছ লগতে চাওক সিহঁতক গাধুইছে কিন্তু মানে বাকী এটা কথা কওঁ মানে কি মানে সাঁতুৰিলে যিমান মানে ভাগৰ লাগে দৌৰিলে যিমান ভাগৰ লাগে ইয়াত মানে কি মানে পাঁচ মিনিট মানে মাটিৰ ভিতৰত মানে বহাৰ লগে লগে মোৰ গাইছ মানে সিমান ভাগত ধৰিছে মানে কিয় বুজি পোৱা নাই কিন্তু মানে কি এনেকুৱা লাগিছে কি এনাকণ্ডভাৱে মোক ধৰি লওক মেৰিয়ে ধৰিছে এনেকুৱা লাগিছে বাকী বাদ দিয়ক প্ৰত্যেক সপ্তাহত আজিৰ পৰা আমি তাৰমানে আৰম্ভণি কৰিলোঁ কি শুভ আৰম্ভণি কৰিলোঁ কি ইউনিক কণ্টেণ্টৰ মানে জন্ম হ'ব অসমত যি মানে যিটো মানে ট্ৰেণ্ডিং মানে নাই আৰু লগতে চাওক মানে কি এনেকুৱা কণ্টেণ্ট বাহিৰত মানে খুব বনায় ডাঙৰ ডাঙৰ মানে কিছুমান ক্ৰিয়েটৰবিলাকে বাহিৰতো মানে মিষ্টাৰ বিচ সকলে চিনি পায় তো মই ভাবিছোঁ কি অসমত এনেকুৱা কণ্টেণ্ট নাই তো এনেকুৱা কণ্টেণ্ট আনিব লাগে ট্ৰেণ্ডিংটো জন্ম দিব লাগে আমি তো ধুনীয়াকৈ মই আৰু আপোনালোকৰ লগত মিলি এনেকুৱা বিভিন্ন কণ্টেণ্টৰ জন্ম দিম তো গাইছ প্লিজ এটা মানে হয় হেল্প কৰি দিব প্লিজ প্ৰত্যেকজনে যোনে ভিডিঅ'টো চাইছে এইখিনি এইখিনিলৈকে শ্বেয়াৰটো কৰি দিব প্লিজ মানে কি অলপমান বুজক মানে কি এইটো বস্তুটো শ্বেয়াৰটো কৰিলে মোৰ মানে ইনস্পিৰেশ্যন হ'ম লগতে প্ৰত্যেক সপ্তাহত তেনেকুৱা মানে ইউনিক কণ্টেণ্ট আহিব লগতে চিম্পুল ব্লগো আহিব সকলোকে বাই বাই আজিকণে ভালে থাকক সকলোকে বাই বাই।